ঝাড়খণ্ড নির্বাচনের গরম বতাহে কোবাইছে অসম হাউস। দিল্লির অসম হাউসত বাহর পাতিছে ঝাড়খণ্ডর হাই প্রোফাইল বিজেপি নেতাই। সাধারণ জনতার বাবে এতিয়া কুঠার নাটনি হয়েছে দিল্লির অসম হাউসত। দিল্লির অসম হাউসর কুঠা নাপায় হাহাকার সাধারণ জনতার। অসম হাউসর 72টা কুঠার 24টা কুঠা আছে সাধারণ রাইজর বাবে। চিকিৎসাজনিত বা অন্যান্য কামত অসমৰ পৰা অহা লোকক থাকিবলৈ দিয়া হয় এইকেইটা কোঠাত। কিন্তু এই 24টা কোঠাৰ 15টা কোঠাই এতিয়া ঝাড়খণ্ডৰ বিজেপি নেতাৰ দখলত, যাক লৈ এতিয়া সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। এইবাৰ ঝাড়খণ্ডৰ নিৰ্বাচনত বিশেষ ভূমিকা গ্ৰহণ কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ঝাড়খণ্ডৰ নিৰ্বাচনী সভা প্ৰভাৰী আৰু অন্যতম ষ্টাৰ কেম্পেইনাৰ হোৱাৰ সুবাদতেই এতিয়া যেন ঝাড়খণ্ড নিৰ্বাচনৰ কেন্দ্ৰবিন্দুত পৰিণত হৈছে দিল্লীৰ অসম হাউচ। এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰা আৰু সাংসদ ৰকিবুল হুছেইনে। ঝাড়খণ্ড হাউচ নে অসম হাউচ তাক লৈ বিমূৰত পৰা বুলি বিজেপিক কটাক্ষ সাংসদ ৰকিবুল হুছেইনৰ। ইয়াত বিজেপিৰ ঝাড়খণ্ডৰ পাৰ্টি মিটিং কৰি আছে। এই অসম ভৱনটো আজি আমাৰ ঐতিহ্যপূৰ্ণ। এই অসম ভৱনত মই ভাবিলোঁ যে এটা কলা দাগ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি কলা দাগ এটা লাগিছে, আৰু এইটো হয়তো তেওঁ ফিতাহি মাৰি অন্য কথা ক'ব, কিন্তু এইবিলাক কথাৰ কিন্তু বিচাৰ হ'ব। ঝাড়খণ্ডৰ ভৱন কৰি পেলাইছে অসম ভৱনটো, আমাৰ এই মৰমৰ অসম ভৱন। তেওঁতো ইয়াত এইবিলাক বনোৱাৰ ক্ষেত্ৰতো একো নাই, গতিকে তেওঁৰো এই কথা বতৰাবিলাক ৰাইজে চাই আছে। মই এই ক্ষেত্ৰত নিশ্চয় তেখেতক গৰিহণা দিম, নিন্দা কৰিম। আৰু ইফালে অসম হাউচত ঝাড়খণ্ডৰ ৰাজনৈতিক নেতাক নিৰ্বাচনী আলোচনাৰ অনুমতি কিদৰে দিয়া হ'ল তাক লৈ প্ৰশ্ন এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অসমৰ পাৰ্ট টাইম মুখ্যমন্ত্ৰী আখ্যা দিয়াৰ লগতে প্ৰতি মুহূৰ্ততে অসমত থাকি সেৱা আগবঢ়াব পৰা এজন ব্যক্তিক অসমৰ মুখ্যমন্ত্ৰীৰূপে নিযুক্তি দিবলৈও বিজেপিক আহ্বান এ পি চি চিৰ সভাপতিগৰাকীৰ। বহুত ৰাইজে ৰুম নোপোৱা মানুহে মোকো ফোন কৰিছে, কৈছে এইটোতো অসম ভৱন নহয় ঝাৰখণ্ড ভৱনেই লিখি থ'ব লাগে। সময় দিব পৰা অসমৰ মানুহৰ প্ৰতি উৎসৰ্গিত এজন ব্যক্তিয়ে যাতে অসম চম্ভালিব পাৰে, অসমৰ চৰকাৰ চম্ভালিব পাৰে, সেইটো আপুনি অন্ততঃ কৰি দিয়ক। বাকী আপুনি ঝাড়খণ্ডত বহি লওক, আৰু অসম হাউচটো আপুনি দখল কৰিছেই ঝাড়খণ্ডক দি, গতিকে কমচে কম অসমখন খালী কৰি দিয়ক। অসমত আপুনি আপোনাৰ দলৰে বেলেগ ব্যক্তিক, ফুল টাইম ছাৰ্ভিচ দিব পৰা মানুহক মুখ্যমন্ত্ৰী এজন দিব লাগে বুলি মই বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বকো আহ্বান জনাইছোঁ। আগতেই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ পাৰ্ট টাইম চিফ মিনিষ্টাৰ। দিল্লীৰ পৰা প্ৰাঞ্জল প্ৰতিম দাসৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।